আপোনাৰ চুলি সৰি আছে নেকি যদি আপোনাৰ চুলি সৰিছে আপুনি আপোনাৰ চুলি সৰাটো বন্ধ কৰিবলৈ বিচাৰিছে চুলি গোট বঢ়াবলৈ বিচাৰিছে চুলি গুৰিটো মজবুত কৰিবলৈ বিচাৰিছে তেতিয়াহ'লে তাৰ কাৰণে আজি মই আপোনালোকলৈ লৈ আহিছোঁ এইটো খুব বঢ়িয়া এটা হেয়াৰ অইল ঘৰতে তৈয়াৰ কৰি লোৱা এই নেচাৰেল হেয়াৰ অইলটো আপোনালোকে চুলিত লগাই আপোনালোকে আপোনালোকৰ চুলি সৰা বন্ধ কৰিব পাৰিব চুলিৰ গ্ৰোথ বঢ়াব পাৰিব আৰু আপোনালোকৰ চুলিৰ গুৰিটো মজবুত কৰিব পাৰিব চুলিৰ গ্ৰোথ বাঢ়িবলৈ আৰু চুলিখিনিৰ গুৰিটো মজবুত হ'বৰ কাৰণে আমাৰ চুলিখিনিত আমি তেল লগোৱাটো বহুত জৰুৰী তেলে আমাৰ চুলিৰ গুড়িটোত এটা শক্তি দিব যাৰ কাৰণে চুলিৰ গ্ৰোথ বাঢ়িব আৰু চুলিৰ গুৰিটো মজবুত হ'ব আৰু আমাৰ তেতিয়া চুলিও নসৰিব ইল যিটো হেয়াৰ অইল আপোনালোকে আপোনালোকৰ ঘৰতে থকা কেইবিধমান সাধাৰণ সাধাৰণ সামগ্ৰীৰে বনাই ল'ব পাৰিব আৰু আপোনালোকৰ চুলি সৰা বন্ধ কৰিব পাৰিব চুলি গ্ৰোথ বঢ়াব পাৰিব গৰমতে ঘামি থকাৰ বাবে মোৰ চুলিখিনি সৰিবলৈ আৰম্ভ হৈছিলেই এই তেলটো বনাই তিনি চাৰিদিন লগোৱাৰ পাছত মোৰ চুলি সৰা একেবাৰে বন্ধ হৈ গ'ল সেইকাৰণে মই ভাবিলোঁ এই তেলটো মই আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ আপোনালোকৰো যদি গৰমৰ দিনত চুলি সৰিছে তেতিয়াহ'লে আপোনালোকৰো চুলি সৰা বন্ধ হ'ব এই তেলটো মই কেনেকৈ বনালোঁ আৰু এইটো বনাবৰ কাৰণে কি কি বস্তুৰ প্ৰয়োজন হৈছে সেইটো মই এতিয়া আপোনালোকক দেখুৱাম আৰু দেখোৱাৰ আগতে আপোনালোকলৈ এটা ৰিকুৱেষ্ট আছে আপোনালোকে যদি মোৰ এই ভিডিঅ'টো ভাল পায় তেতিয়াহ'লে মোৰ ভিডিঅ'টোত এটা লাইক কৰি দিব মোৰ অসমীয়া শৌচাইব চেনেলটো যদি আপোনালোকে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি লোৱাই নাই তেতিয়াহ'লে সোনকালে সোনকালে ছাবস্ক্ৰাইব কৰি ল'ব

যাৰ কাৰণে আমাৰ চুলি সৰা বন্ধ হ'ব আৰু চুলি গুড়িটো মজবুত কৰিব ইয়াৰ পাছত মই ল'লোঁ এচামুচৰ জোখাৰে কালজিৰা কালজিৰা কেইটামান মই আপোনালোকক ওচৰৰ পৰা দেখুৱাই দিলোঁ কাৰণ মই আগৰ ভিডিঅ'ত কেইবাটাও কমেণ্ট পাইছোঁ যে কালজিৰা চিনি নাপায় সেইকাৰণে মই ওচৰৰ পৰা আপোনালোকক দেখুৱাই দিলোঁ আৰু এই কালজিৰাত আইৰণ আৰু জিংক থাকে বাবে আমাৰ চুলিখিনি নেচাৰেলি ক'লা কৰিব পাৰে আৰু চুলিখিনি চাইনি কৰাত সহায় কৰে ইয়াৰ পাছত মই লৈছোঁ এয়া নৰসিংহ পাত নৰসিংহ পাত মই এমুঠিমানৰ জোখাৰে লৈছোঁ নৰসিংহত নিউট্ৰিয়চ থাকে আৰু এণ্টি অক্সিডেণ্ট গোন্ধ থাকে বাবে আমাৰ চুলি গ্ৰোথ বঢ়াব পাৰে চুলি সৰা বন্ধ কৰিব পাৰে ইয়াৰ পাছত মই লৈছোঁ আমলখি তিনিটা আমলখি কেইটা মই এনেকৈ সৰু সৰুকৈ কাটি ল'লোঁ আমলখিত ভিটামিন চি পোৱা যায় আইৰণ পোৱা যায় এণ্টি অক্সিডেণ্ট গুণ পোৱা যায় যিয়ে আমাৰ চুলিখিনি ঘন কৰিব মজবুত কৰিব আৰু চাইনি কৰিব ইয়াৰ পাছত মই জবা ফুলৰ পাত তিনিটাও লৈছোঁ সৰু সৰুকৈ টুকুৰা টুকুৰাকৈ কাটি ল'লোঁ আৰু জবা ফুলৰ পাতো আমাৰ চুলিখিনি কণ্ডিশ্যন কৰিবলৈ সহায় কৰিব আৰু ইয়াৰ লগতে মই তিনিটা লং লৈছোঁ লঙে আমাৰ চুলিৰ পৰা উফি দূৰ কৰিবলৈ সহায় কৰিব আৰু লগতে চুলিত ইনফেকশ্যন হ'বলৈ নিদিয়ে এতিয়া গোটেইখিনি বস্তু মই লোৱাৰ পাছত মিক্স কৰি ল'লোঁ মিক্স কৰি লৈ মই এবাটি জোখাৰে পানী দি লৈছোঁ পানীখিনি দি পেলাই এনেকৈ মিক্স কৰি দিব মিক্স কৰি দি আপোনালোকে এইটো গোটেই ৰাতিটোৰ কাৰণে থৈ দিব এই প্ৰক্ৰিয়াটো আপোনালোকে ৰাতিয়ে কৰি থ'ব এনেকৈ মই ৰাতিয়ে কৰি থৈছোঁ ইয়াৰ পাছত ৰাতিপুৱা কি কৰিব লাগে সেইটো দেখুৱাম ৰাতিপুৱা হৈ গ'ল হৈ যোৱাৰ পাছত এই বস্তুখিনি চাওক এয়া এনেকৈ মৰহি যোৱাৰ নিচিনা হ'ব আৰু এয়া পানীখিনি অকণমান ক'লা যেন হৈ যাব ইয়াৰ পাছত এই গোটেইখিনি বস্তু এটা মিক্সি জাৰত মই ঢালি দিছোঁ আৰু আপোনালোকে মন কৰিছে মই গোটেই পানীখিনিৰ সৈতে দিছোঁ পানীখিনি যিখিনি পানীত তিয়াই থৈছোঁ সেই পানীখিনি আপোনালোকে নেপেলাব সেই পানীখিনিৰ সৈতে পিচি ল'ব ভালকৈ এতিয়া এইখিনি মোৰ পিছা হৈ গ'ল এয়া চব ভালকৈ গুড়া হৈ গৈছে আৰু ৰাতিয়ে তিয়াই থোৱাৰ কাৰণে গোটেইখিনি খুব সোনকালে গুড়া হৈ গৈছে ভালকৈ গুড়া হৈছে আৰু গোটেইখিনি বস্তু ভালকৈ গুড়া হ'ব লাগিব তেতিয়াহে আপোনালোকে তাৰ পৰা ভাল ৰিজাল্ট পাব এতিয়া মই এটা বাতি পাতি ল'লোঁ আৰু এই বাতিটোতে মই এতিয়া চেকনি এখন দি লৈছোঁ আৰু এতিয়া মই এইখিনি চেকি ল'ম এনেদৰেও আপোনালোকে চুলিৰ গুৰিত লগাব পাৰে কিন্তু মই যেতিয়া তেল হিচাপে ব্যৱহাৰ কৰিম সেইকাৰণে মই ইয়াৰ ৰসটো উলিয়াই লৈছোঁ চেকি লৈছোঁ ভালকৈ তাৰপিছত এতিয়া এই ৰসখিনিৰ লগত এতিয়া মই আৰু দুবিধ বস্তু মিক্স কৰিম তাৰে প্ৰথমবিধ হৈছে এয়া তিল তেল আপোনালোকৰ ঘৰত যদি তিল তেল নাই তেতিয়াহ'লে আপোনালোকে নাৰিকল তেলো ব্যৱহাৰ কৰিব পাৰে মোৰ ঘৰত তিল তেল আছে কাৰণে মই এতিয়া তিল তেল দুচামুচৰ জোখাৰে ইয়াৰ লগতে মিক্স কৰি ল'ম এই তিল তেলে আপোনালোকৰ চুলি ক'লা কোৰাৰ উপৰিও চুলি গজিবলৈও বহুত বেছিকৈ সহায় কৰিব সেইকাৰণে মই তিল তেল মিক্স কৰিছোঁ নাথাকিলেতো উপায় নাই আপোনালোকে নাৰিকল তেলে মিক্স কৰিব এতিয়া মই আনিছোঁ এয়া এল'ভেৰা জেল এল'ভেৰা জেলটো মই এতিয়া চামুচৰ জোখাৰে ইয়াৰ লগতে মিক্স কৰি ল'ম এল'ভেৰা জেলে আমাৰ চুলিখিনি পিছল হ'বলৈ চাইন আহিবলৈ সহায় কৰিব এতিয়া তৈয়াৰ হৈ গ'ল খুব বঢ়িয়া এটা হেয়াৰ অইল আৰু এই হেয়াৰ অইলটো চুলিত লগোৱাৰ উপৰিও আপোনালোকে আৰু দুবিধ বস্তু খাব লাগিব যি দুবিধ বস্তু খালে আপোনালোকৰ চুলি সৰাও বন্ধ হ'ব চুলি পকা সমস্যা দূৰ হ'ব সেইটো মই আপোনালোকক পিছলৈ কৈ আছোঁ এই তেলটো কেনেধৰণে তৈয়াৰ কৰিলোঁ এতিয়া আপোনালোকক দেখুৱালোঁ আপোনালোকে দেখা পালে এই তেলটো বনাবলৈ কি কি বস্তুৰ প্ৰয়োজন হ'ল যিকেইটা বস্তু মিক্স কৰিছোঁ গোটেইকেইটা বস্তুৱে আমাৰ চুলিৰ কাৰণে বহুত ভাল কাম কৰে এই তেলটো এতিয়া কেনেধৰণে আপোনালোকে চুলি লগাব তাৰ নিয়মটো এতিয়া মই আপোনালোকক কৈ দিছোঁ এই তেলটো আপোনালোকে সপ্তাহত দুদিনকৈ লগাব আৰু যেতিয়া লগাব আপোনালোকে লগাই হোৱাৰ পাছত দুইৰ পৰা তিনি ঘণ্টা ৰাখিব ৰাখি পেলাই আপোনালোকে নৰ্মেল এটা চেম্পুৰে চেম্পু কৰি ধুই দিব আৰু আপোনালোকে সদায় ফ্ৰেছ বনাব আৰু ফ্ৰেছ লগাব বনাই পেলাই আপোনালোকে এই তেলটো থৈ নিদিব আপোনালোকে বনাই লগে লগে চুলিত লগাব এনেধৰণে আপোনালোকে এই তেলটো লগাব আৰু যেতিয়া আপোনালোকে তেলটো লগাব তেলটো চুলিৰ গুৰিত লগাই অলপ অলপ মাছাজ কৰি দিব সেনেকৈ চুলিৰ গুৰিত লগাব লগাই অকণমান অকণমান আপোনালোকে চুলিৰ গুৰিটোত মাছাজ কৰি দিব যাতে চুলিৰ গুৰিত ভালকৈ তেলটো লাগি যায় আৰু চুলিৰ গুৰিত যেতিয়া তেলটো লাগিব তেতিয়া আপোনালোকৰ চুলিৰ গুৰিটো মজবুত হ'ব এইদৰে আপোনালোকে চুলিৰ গুৰিত এই তেলটো লগাই অকণমান অকণমান আঙুলিৰ সহায়ত এনেকৈ লাহে লাহে মাছাজ কৰি দিব এনেকৈ মাছাজ কৰি দিলে চুলিৰ গুৰিত ভালকৈ তেলটো সোমাই যাব আৰু চুলিৰ গুৰিটোৱে এটা ভাল শক্তি পাব এতিয়া মই আপোনালোকক অকণমান লগাইহে দেখুৱাইছোঁ কাৰণ মই মোৰ চুলিত ৰাতিয়ে এই তেলটো লগাই থৈ দিছোঁ এতিয়া মই ৰাতিপুৱা এইটো শ্বেম্পু কৰি দিম এইদৰে আপোনালোকে এই তেলটো সপ্তাহত দুদিনকৈ চুলিৰ গুৰিত লগাব তেতিয়া আপোনালোকৰ চুলি গুড়িটো মজবুত হ'ব চুলিৰ গ্ৰোথ বাঢ়িবলৈ সহায় হ'ব আৰু চুলি গুৰিটো যদি মজবুত হৈ থাকে তেতিয়াহ'লে আপোনালোকৰ চুলিয়ে নকৰিব ইয়াৰ উপৰিও চুলি সৰা বন্ধ হ'বলৈ চুলিৰ গ্ৰোথ বাঢ়িবলৈ চুলি গুড়িটো মজবুত হ'বলৈ আপোনালোকে আপোনালোকৰ খোৱাখিনিৰ ওপৰত অকণমান ধ্যান ৰাখিব লাগিব তাৰ কাৰণে আপোনালোকে সদায় এচামুচকৈ তিল খাব আৰু দিনে তিনিটাকৈ আমলখি খোৱাৰ অভ্যাস কৰক তেতিয়া আপোনালোকৰ চুলি গুড়িটো মজবুত হ'বই লগতে চুলি গ্ৰোথ বাঢ়িবলৈও সহায় হ'ব চুলি সৰাও বন্ধ হ'ব আৰু আপোনালোকৰ সোনকালে চুলিও নপকিব চুলিখিনি ক'লা হৈ থাকিব আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক চুলি গ্ৰোথ বাঢ়িবৰ কাৰণে চুলি সৰা বন্ধ হ'বৰ কাৰণে চুলি গুৰিটো মজবুত হ'বৰ কাৰণে খুব বঢ়িয়া এটা তেল বনাই দেখুৱালোঁ আপোনালোকে যদি এই তেলটো ভাল পাইছে তেতিয়াহ'লে মোৰ ভিডিঅ'টোত এটা লাইক কৰিব মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব আৰু আপোনালোকৰ ফ্ৰেণ্ডৰ লগতো এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব নতুন এটা ভিডিঅ'ৰ সৈতে নতুন এটা বেলেগ টিপছৰ সৈতে আপোনালোকৰ মাজলৈ আকৌ আহি আছোঁ তেতিয়ালৈকে নমস্কাৰ আজিলৈ আহোঁ